যোন আছিল এইটো ভাঙি গেল। এতিয়া লৰা ছোৱালী যে স্কুলত অহা যোৱা বন্ধ, এতিয়া কলেজ ডেলিভারি কেইটাতে ঘৰতে পৰি আছে, কিছু থাকার কারণে আমি রাইজে ইয়াতে আন্দোলন পাতিবলৈ জমা হৈছো। এৰুমৰ গাঁও নদী একদম ভূটানৰ পৰা যি পানী আহিছে, ইয়াতে কিমান গৰু লৈ গেল, চাইকেলে লৈ গেল দুই তিনটা। অৰ্ডাৰ হৈছে বুলি কয়, কেতিয়া অৰ্ডাৰ হৈছে, কোনে বনায়, কি আজিলৈ খবৰ খাতিয়ে নাই, দুই বছৰ হ'ল সব। এতিয়া চৰকাৰৰ মানুহ নাহে, এইটো হ'ল এতিয়া নহ'ল 20 বছৰ মান, 20 বছৰ এতিয়া ৰাইজে কাম কৰি জানে তেনে মানুহটো অহা যোৱা কৰাই যে বেমাৰী চেমাৰী ল'ব লাগে, স্কুল কলেজত যোৱা ল'ৰা ছোৱালীৰ কাৰণে সুবিধা কৰি দিছে নিজে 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 নিজে। আমাৰ নহ'লে দুইবাৰ তিনিবাৰ বনাওঁতে লাখ টকা গুচি গ'ল। একবাৰ নহয় চাৰিবাৰ বনাইছো, কি একবাৰ তাৰ কিনা, বাঁহ কিনা, বস্তা কিনি আনিছো, ইয়াতে 150 ৰাইজ লগ লাগি আছো ডেইলি। নাম হল নম্বৰ ওৱান ডোঙাৰগাঁও, আৰু আমি এতিয়া ষ্টুডেণ্টবিলাক বাহিৰত, ষ্টুডেণ্টবিলাক স্কুল কলেজত যাব পৰা নাই, আৰু আমাৰ গাঁৱত দুখন স্কুল আছে, সেই স্কুলত শিক্ষকসকলে আহিব পৰা নাই, স্কুলত পৰীক্ষা আছিল সেইটো বাতিল কৰিবলগীয়া হ'ল এই দলংখনৰ কাৰণে। পানীটো যিহেতু ভূটানৰ পৰা নদী আহে আৰু স্পীড অহাৰ কাৰণে দলংখন ভাঙি পেলালক। এতিয়া আমি বাধ্যতামূলকভাৱে নিজেই দলংখন বনাবলগীয়া হৈছে, বাঁহৰ দলং আমি সৰুকৈ বনাই লৈছোঁ যাতে আমি ষ্টুডেণ্টবিলাক বাহিৰত এক্সাম দিবলৈ বা স্কুললৈ যাব পাৰে, বা টিচাৰবিলাক আমাৰ গাঁৱৰ যোনটো ELP স্কুল আছে তাতে আহি পিনি পঢ়িব পাৰে, পঢ়াব পাৰে বুলি ভাবি আমি নিজে দলংখন বাধ্যতামূলকভাৱে বনাবলগীয়া হৈছে। হয় হয়, ইয়াতে নতুন দলঙৰ কাৰণে আমি অৰ্জি কৰিছিলোঁ, আৰু নতুন দলঙো ইয়াতে আহিছে, চেংচন হৈছে বুলি কৈ এতিয়া বৰষুণৰ কাৰণে এইটোও বনাব পৰা নাই, এইটো বনাই দিলে আমাক আৰু ভাল হ'ব বুলি আশা কৰিলোঁ আমি।